সম্পাদক বিনমণি দত্ত ডাঙৰীয়া প্ৰদেশ কংগ্ৰেছৰ সম্পাদক বিষ্ণু কমল পায়ন ডাঙৰীয়া সচীদাৰণ তিবাৰী ডাঙৰীয়া বৰুৱা ডাঙৰীয়া ডাঙৰীয়া প্ৰশান্ত বৰা ডাঙৰীয়া আৰু ইয়াত মোৰ থকা সাংবাদিকসকল ইতিমধ্যে আপোনালোকে অৱগত যে আজি আমাৰ নিৰ্বাচনী হ'ল প্ৰচাৰৰ অন্তিম দিন আৰু মোৰ মনৰ এটা আশা আছিলে যে মাজুলী মাজুলীত আহিল মই নিজৰ নিৰ্বাচনী প্ৰচাৰ ইয়াত শেষ কৰিবলৈ বিচাৰোঁ আৰু মই নিজে অনুভৱ কৰিছোঁ যে যেতিয়া দলে নেতৃত্বই সিদ্ধান্ত লৈ আছিল বা ভাবি আছিল যে মোক কোন চিটৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াব লাগে এতিয়া দলৰ মোৰ দলৰ নেতৃত্ব বিচাৰ কৰি আছিল যে মোক যোৰহাটৰ পৰা দিব লাগে বা নগাঁও পৰা দিব লাগে বা কাজিৰঙাৰ পৰা দিব লাগে সেই সময়ত মাজুলীবাসীৰ ৰাইজে আটাইতকৈ বেছি শক্তিশালী কণ্ঠৰে দাবী জনাইছে যে যোৰহাটৰ পৰা মোক এটা সুবিধা দিব লাগে বিভিন্ন ঠাইত মানুহে নামঘৰত আৰু আমি এটা মন্দিৰলৈ গৈছোঁ তেওঁলোকে চাকি গছ আজিৰ পৰা কিছু যথেষ্ট দুই তিনিমাহ আগতে চাকি গছ জ্বলাই প্ৰাৰ্থনা কৰিছিল যে আমাক ইয়াৰ পৰা এটা সুযোগ দিব লাগে আৰু সেইকাৰণে মাজুলীত ৰাইজে আমাক ইমান মৰম দিছে আৰু সেইকাৰণে সেই মৰমৰ প্ৰতি হ'লেও এটা বিশেষ টান আছিল যাৰ ফলত আজি আপোনালোকৰ মাজত মই ইয়াত উপস্থিত হ'লোঁ আৰু ৰাইজৰ মাজত আহি এই নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা দেখা দিছোঁ কিন্তু মই য'তেই গৈছোঁ অসমবাসী ৰাইজৰ পৰা ইমান মৰম পাইছোঁ ইমান শ্ৰদ্ধা পাইছোঁ মই প্ৰথমতে ভাবিব পৰা নাছিলোঁ যে ইমান মৰম ইমান ইমান আশীৰ্বাদ কিয় অসমৰ ৰাইজৰ কাৰণে মই এজন নতুন প্ৰাৰ্থী নহওঁ মই যোৱা দহ দহটা বছৰ মই সাংসদত অসমৰ হৈ মাত মাতি আছোঁ কলিয়াবৰ এই সময়ত অসমীয়া ৰাইজে বিশেষকৈ যোৰহাটবাসীৰ ৰাইজে আমাক সন্মান কিয় কৰি আছে তাৰ কাৰণটো মই পিছত গম পালোঁ যে তাৰ কাৰণটো হয় যে যোৰহাটৰ ৰাইজৰ হৃদয়ৰ ভিতৰত মোৰ পিতৃ ৰায়াতো তৰুণভোগীদেৱৰ প্ৰতি এটা বিশেষ মৰম আছে আৰু হ'ব পাৰে প্ৰায়াত তৰুণ গগৈদেৱ আমাৰ মাজত অনুপস্থিত কিন্তু তেওঁ অসমবাসী ৰাইজৰ হৃদয়ত যোৰহাটবাসী ৰাইজৰ হৃদয়ত সজীৱ হৈ আছে আৰু চিৰতৰুণ গৈ আছে আৰু মই ভাবোঁ সেইটোৱে হৈছে আমাৰ মূল কাৰণ যে আমি যে ইমান যে জনসমৰ্থন পাইছোঁ ইমান যে ৰাইজ আমাক যোগদান কৰিছে মহিলাসকল ওলাই আহি আমাক আশীৰ্বাদ প্ৰদান কৰিছে আমি য'তেই যাওঁ মাজুলীৰ ভিতৰতে হওক মহামাৰাৰ ভিতৰতে হওক সোণাৰীৰ ভিতৰতে হওক এই বিভিন্ন ঠাইত যিখিনি নাম মই উল্লেখ কৰিছোঁ সকলোৱে যদি যোৱা নিৰ্বাচনৰ যদি ফলাফল চায় এতিয়া গম পাব যে ফলাফল যোৱা নিৰ্বাচনৰ ফলাফলত আমাৰ কংগ্ৰেছ দলৰ যিদৰে ফলাফল হ'ব লাগিছিল হোৱা নাই কিন্তু তথাপিও আজি য'তেই গৈছোঁ সোণাৰীত মই দেখা পাইছোঁ মাজুলীত আপোনালোকে নিজেই উল্লেখ কৰি দেখিছেই যে আমি য'তেই গৈছোঁ শ শ ৰাইজ ওলাই আহিছে ছতস্ফোটভাৱে ওলাই আহিছে তাৰ মূল কাৰণটোৱে হৈছে যে অসমৰ ৰাইজে প্ৰয়াত তৰুণ গগৈদেৱক পাহৰি যোৱা নাই বয়োজ্যেষ্ঠসকলে পাহৰি যোৱা নাই যে কেনেদৰে প্ৰয়াত তৰুণ গগৈদেৱে অসমত দুহেজাৰ এক চনৰ ভিতৰত অশান্তিৰ পৰা শান্তি লৈ আগুৱাই লৈ আমাৰ অৱসৰপ্ৰাপ্ত চৰকাৰী চাকৰিয়ালৰ মানুহবোৰে পাহৰি যোৱা নাই যে কেনেদৰে প্ৰয়াত তৰুণ গগৈদেৱৰ দিনত চৰকাৰী চাকৰিয়াল মানুহবোৰে তেওঁলোকে দৰমহা পালে পেঞ্চন পালে শিক্ষক অৱসৰপ্ৰাপ্ত শিক্ষকসকলে পাহৰি যোৱা নাই যে তেওঁলোকৰ কি অৱস্থা আছিলে আৰু প্ৰয়াত তৰুণ গগৈদেৱৰ চৰকাৰ অহাৰ পিছত অৱসৰপ্ৰাপ্ত শিক্ষকসকলৰ আজি কেনেদৰে তেওঁলোকৰ দৰমাহ পাবলৈ আৰম্ভ কৰিলে দৰমহা বৃদ্ধি হ'ল লগতে আমাৰ কিমানবোৰ আমাৰ মাষ্টৰদলৰ যিখিনি মানুহবোৰ আছিলে এই মাষ্টৰদলৰ মানুহবোৰ তেওঁলোকক ফৰ্মেল এমপ্লয়মেণ্ট দিয়া গ'ল কিমান ভেঞ্চাৰ স্কুলৰ ভিতৰত ভেঞ্চাৰ স্কুল প্ৰভেঞ্চিয়েলাইজ কৰা গ'ল তো এই গোটেইখিনি কথা ৰাইজে মনত পেলাইছে যুৱকসকলে মনত পেলাইছে যে তেওঁলোকে সৰুকালৰ পৰাই তেওঁলোকে কোনোবা বাহিৰত বোলে নিজে গৈছে যে আমাৰ আমাৰ যুৱকসকলে সৰু কাৰোপৰাই তেওঁলোকে পঢ়িছে কিতাপৰ ভিতৰতে পঢ়িছে যে অসমৰ মুখ্যমন্ত্ৰী ক'ত কোৱাৰ তৰুণ গগৈ তো সেইকাৰণে আজি যোৰহাটত আহি আমাৰ ৰাইজে এটা বিশেষ মৰম আৰু স্নেহ আমাক দিছে আৰু ময়ো ৰাইজক ক'বলৈ বিচাৰোঁ যে এইবাৰ আমাৰ যোৰহাট লোকসভা ৰাইজে কিতাপটো লৈ লৈছে যে এটা বলিষ্ঠ কণ্ঠ দিল্লী সদনত যাব মানুহে মন বনাই লৈছে সমাজৰ প্ৰত্যেক বৰ্গ তাৰ নিজৰ মন বনাই লৈছে আৰু মোৰ প্ৰতিশ্ৰুতি হ'ব যে যি ৰাইজে মোক আজি ইমান আশীৰ্বাদ প্ৰদান কৰিছে সেই ৰাইজৰ ক্ষতি বিনিময়ত সেই ৰাইজৰ মৰমৰ বিনিময়ত মই দায়িত্ব সহকাৰে সদনৰ ভিতৰত সমাজৰ প্ৰত্যেক বৰ্গৰ মই বিষয়বোৰ উপস্থাপন কৰিম জতা জনগোষ্ঠী জনজাতিৰ কথাই হওক কা আইনৰ বাতিল কৰাৰ ক্ষেত্ৰতে হওক চাহ শ্ৰমিকসকলৰ বাগানৰ হাজিৰা বৃদ্ধি কৰাৰ ক্ষেত্ৰতে হওক যিদৰে বাগান বন্ধ হৈ গৈছে সেইখিনি কথাবোৰ আজি উল্লেখ কৰিবলৈ বিচাৰোঁ আজি মাজুলী মাজুলীৰ ভিতৰত বৰষণীয় সংৰক্ষণৰ ক্ষেত্ৰত যিমান কোটি কোটি টকা আজি ভ্ৰচাৰ হৈ আছে কেলেংকাৰী হৈ আছে সেইখিনিও কথা মই ফালিল কৰাটো বিচাৰোঁ সদনৰ ভিতৰত সদনৰ ভিতৰত উপস্থাপন কৰিবলৈ বিচাৰোঁ যে আমাৰ আশা কৰ্মী আঙনবাড়ী কৰ্মীসকলৰ আজি অধিকাৰ বৃদ্ধি হ'ব লাগে সদনৰ ভিতৰত উপস্থাপন কৰিবলৈ বিচাৰোঁ যে চাৰিওফালে এতিয়া এটা ভয়ৰ পৰিৱেশ বিজেপি চৰকাৰে সৃষ্টি কৰিব বিচাৰিছে চাৰিওফালে ভয় আৰু ইমান দুখৰ কথা আজি ভয় আৰু প্ৰলোভন এই দুটা অস্ত্ৰ লৈহে বিজেপিয়ে প্ৰচাৰ কৰিছে কি প্ৰলোভন যে আজি মাজুলীৰ ভিতৰত আমাৰ সত্ৰনগৰী মাজুলী আমাৰ বৈষ্ণৱ পীঠ মাজুলীত আজি বিজেপি দলৰ কৰ্মীখিনিক আজি নামঘৰে নামঘৰে পাঁচ হাজাৰ পাঁচ হাজাৰ টকা মিলাই আছে সিমান দুখৰ কথা যে আমাৰ যে মাজুলীত য'ত আমি সত্ৰ নাগৰিক হিচাপে আমি সন্মান যাছ আৰু ইয়াতে আজি বিজেপিৰ কৰ্মীখিনি আজি এজন চিণ্ডিকেটৰ মানুহ জৰিয়তে এজন চিণ্ডিকেটৰ মানুহৰ লগত সম্পৰ্ক থকা বিশেষ ব্যক্তিৰ জৰিয়তে পইচা বিলাই আছে সেইটো হ'ল তেওঁলোকৰ মাজুলীত সত্ৰৰ নগৰী মাজুলীৰ প্ৰতি তেওঁলোকৰ সন্মান যি এজন চিণ্ডিকেটৰ লগত জড়িত হৈ থকা মানুহবোৰে আজি পইচা পেলাইছে আজি সেইকাৰণে ৰাইজে আজি নিজে মানি লৈছে যে এইখন বিজেপিৰ চৰকাৰক মাত্ৰ টকা আৰু ভয় কিন্তু টকা আৰু ভয় দেখাই আজি ৰাইজৰ আশীৰ্বাদ কিনিব নোৱাৰে টকা আৰু ভয় দেখাই বিজেপিয়ে ৰাইজৰ আশীৰ্বাদ নাপায় ৰাইজ এতিয়া সজাগ হৈছে ৰাইজ এতিয়া সচেতন হৈছে আৰু সেইকাৰণে ৰাইজে ইতিমধ্যে ঠিৰাং কৰিছে বিশেষকৈ মহিলাসকলে যে এইখন বিজেপিয়ে মাত্ৰ ফৰ্ম বিলাইছে যি ফৰ্মৰ কোনো মূল্য নাই পোন্ধৰ লাখ টকা ফৰ্ম বিলালে পোন্ধৰ লাখ টকা কোনো নাপালে বৃক্ষৰ পৰা দহ হাজাৰ টকা ফৰ্ম বিলালে বৃক্ষৰপৰা দহ হাজাৰ টকা কোনো পোৱা নাই অমৃত কলৰ দহ হাজাৰ টকা বিলালে অমৃত কলৰ দহ হাজাৰ টকা কোনো তেওঁলোকে পোৱা নাই লখপতি বাইদেউৰ ফৰ্ম বিলালে লখপতি বাইদেউৰ আৰু দহ হাজাৰ টকা কোনো ফণে লাভ কৰি বাইদেউক কোনোৱে হোৱাই নাই আৰু এতিয়া ভুৱা ফৰ্ম বিতৰণ কৰিছে এনেদৰে আমাৰ অসমৰ মহিলাসকলক বাৰম্বাৰ মিছা প্ৰতিশ্ৰুতি দিছে বাৰম্বাৰ তেওঁলোকক সভালৈ মাতি আনি তিনি ঘণ্টা চাৰি ঘণ্টা তেওঁলোকক ৰখাই তেওঁলোকৰ সময় মূল্যৱান সময় নষ্ট কৰিছে তো সেইকাৰণে অসমৰ মহিলা এইবাৰ বিজেপি দলৰ পৰাজত এটা মূল ভূমিকা গ্ৰহণ কৰিছে অসমৰ মহিলাই দেখিছে যে বিজেপি চৰকাৰে আজি তেওঁলোকৰ ল'ৰা ছোৱালী পঢ়ি থকা চৰকাৰী স্কুল বন্ধ কৰিছে অসমৰ মহিলাই আজি দেখা পাইছে যে বিজেপি আহি ঘৰৰ বয়োজ্যেষ্ঠসকলৰ দৰৱৰ দাম বৃদ্ধি কৰি দিছে অসমৰ মহিলাসকলে আজি দেখা পাইছে যে বিজেপি অহাৰ পিছত গাঁৱে ভূঞে আজি মদৰ দোকান খুলি তেওঁলোকৰ ডাঙৰ ল'ৰাৰ ভৱিষ্যত ধ্বংস কৰি ৰাখিছে অসমৰ মহিলাই আজি দেখা পাইছে যে আজি ঘৰৰ অৱস্থা জুৰুলা কৰি দিছে মাহৰ কাৰেণ্টৰ বিল আজি আঠশ টকা আৰু এই বিজেপিয়ে না পোন্ধৰ লাখ টকা দিলে না লক্ষী বাইদেউ কাৰোবাক বনালে না আম্বেদকৰক পইচা দিলে না আজি তেওঁলোকে বৃক্ষৰ ওপৰত পইচা দিছে এতিয়া ভুৱক সম ওপৰত নিৰ্ভৰ ত' সেইকাৰণে অসমৰ মহিলাসকলে তিৰাং কৰি ৰাখিছে যে আজি তেওঁলোকে আমাৰ এটা বলিষ্ঠ কণ্ঠ আজি দিল্লী সদনত পঠাব লাগে তো সেইকাৰণে আজি ইয়াত মই আপোনালোকৰ মাজত আহিছোঁ আৰু আপোনালোকৰ জৰিয়তে অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ ইমান যে মৰম মই পাম মই ভবা নাছিলোঁ এজন অবিভাৱক দৰে আজি অসমৰ ৰাইজে মোক মৰম কৰিছে মই কৃষিহাৰা হিচাপে আজি ইয়াক নিৰ্বাচনী প্ৰচাৰত নাবিছোঁ কিন্তু যোৰহাটবাসী ৰাইজ আজি মোৰ অবিভাৱ হৈছে যোৰহাটবাসী ৰাইজে আজি স্বতঃস্ফতভাৱে প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছে মহিলাসকল আজি প্ৰচাৰ কৰিছে যুৱকসকলে আজি স্বতঃস্ফতভাৱে মোৰ নিৰ্বাচনীতাৰ বাবে গান বনাই আমাক পঠাইছে বিভিন্ন আমাৰ দল সংগঠন নিজে নিজে আজি আমাৰ হৈ তেওঁলোকে মানুহক ফোন কৰিছে তো অসমবাসী ৰাইজক আজি মোৰ অভিভাৱক দৰে যি মোক মৰম প্ৰদান কৰিছে মই তাৰ বাবে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এজন অসমৰ ল'ৰা হিচাপে মাজুলীৰ ল'ৰা হিচাপে মোৰ যি কৰ্তব্য মোৰ যি দায়িত্ব মই সেই কৰ্তব্য পালন কৰিম সেই দায়িত্ব মই গ্ৰহণ কৰিম কাৰো ওপৰত আমি অত্যাচাৰ হ'বলৈ নিদিওঁ ভৱিষ্যত আমি যেতিয়া প্ৰতিনিধি হ'ম তেতিয়া আমি সকলোৰে প্ৰতিনিধি হ'ম যিসকল আমাৰ দলটোক ভাল পায় আমি তেওঁলোকৰ প্ৰতিনিধি হ'ম যিসকল বেলেগ দলৰ হয় তেওঁলোকৰ যদি কিবা সামাজিক সমস্যা আছে বা ৰাজহুৱা সমস্যা আছে আমি তেওঁলোকক লগত আমি আলোচনা কৰিম আমি বিজেপি দল দৰে নহয় যে কংগ্ৰেছ হ'লে তেওঁলোকে মানুহক প্ৰতাৰ নকৰে আমি কংগ্ৰেছ হিচাপে আমি সকলোকে সামৰি লয় কংগ্ৰেছ বিজেপি অগপ আমি যিয়েই হওক ৰাজহুৱা স্বাৰ্থত সামাজিক সমস্যাৰ স্বাৰ্থত আমি সকলোৰে লগত আলোচনা কৰিবলৈ আমি প্ৰস্তুত হৈ আছোঁ লগতে আজি আমাৰ এই নিৰ্বাচনী প্ৰচাৰত বিৰোধী অক্ষ মঞ্চৰ বিভিন্ন ৰাজনৈতিক দলে আমাক যথেষ্ট আমাক সমৰ্থন জ্ঞাপন কৰিছে আমাক সাহস বৃদ্ধি কৰিছে আমি বিৰোধী বিৰোধী অক্ষ মঞ্চৰ প্ৰত্যেক দল ৰাইজৰ দল অসম জাতীয় পৰিষদ দল চি পি এম দল চি পি এম এন দল আম আদমী পাৰ্টী দল টি এম চি দল বিভিন্ন দল সংগঠনক মই নিজৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আজি পবিত্ৰ ৰামনৱমী দিন এই পৱিত্ৰ দিনত মই অন্তিমবাৰ বাবে এই নিৰ্বাচন দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনৰ বাবে মই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু আমি এশ শতাংশ আমি জিকিম সেইটো কথা প্ৰমাণ হৈ গৈছে আৰু এয়া এয়া বিজয় মাত্ৰ আমাৰ ব্যক্তিগত জয় নহব এয়া জয় হ'ব ৰাইজৰ জয় এয়া জয় হ'ব মাজুলীৰ জয় এয়া জয় হ'ব যোৰহাটৰ স্বাভিমানৰ জয় এয়া জয় হ'ব উত্তৰ অসমৰ কণ্ঠ শক্তিশালী হোৱাৰ ক্ষেত্ৰত এটা জয় এই জয় হ'ব অসমীয়া সংস্কৃতি ৰক্ষা কৰা জয় এয়া জয় হ'ব সংবিধানৰ এয়া জয় হ'ব ভাৰতীয় লোকতান্ত্ৰিক পৰম্পৰা এয়া জয় হ'ব নৱপ্ৰজন্ম মহিলাসকলৰ শ্ৰমিকসকলৰ বয়োজ্যেষ্ঠসকলৰ এয়া জয় ৰাইজৰ জয় হ'ব আৰু সেইকাৰণে আমাৰ অনাগত দিনত আমি দেখাম যে আমি যোৰহাটৰ পৰা যি জয় যাত্ৰা আমি আৰম্ভ কৰিছোঁ এই যোৰহাটৰ পৰা জয় যাত্ৰা দুই বছৰ পিছত অসমৰ জয় যাত্ৰাত পৰিণত হ'বলৈ গৈছে আজি যোৰহাট দুই বছৰ পিছত আমি অসমত আমি কেনেদৰে ৰাইজৰ সেৱা কৰিব পাৰোঁ সেয়া এটা আমি প্ৰণ লৈছোঁ আজি এই যুদ্ধত আমি দেখা পাইছোঁ যে বিজেপি দল আজি নিজৰ বিভিন্ন তেওঁলোকৰ যিমান শক্তি আছে গোটেই শক্তিটো তেওঁলোকে ব্যৱহাৰ কৰিছে কিন্তু আমাৰ চিন্তা নাই যিহেতু ৰাইজ আমাৰ লগত আছে আৰু এইবাৰ শৰাইঘাট যোৰহাট আৰু এই শৰাইঘাটৰ এই ৰণত যে যোৰহাটৰ ভিতৰত যোৰহাটৰ ৰাইজ আজি বিজেপি দলটোক পৰাজিত কৰিব এইখিনিয়ে কথা আপোনালোকৰ মাজত হ'বলৈ আহিছোঁ ধন্যবাদ আৰু যদি আপোনালোকৰ থকা প্ৰশ্ন আছে প্ৰশ্ন উত্তৰ দিবলৈ প্ৰত্যেকটো সমষ্টিতে আপুনি ইমান এনে ঘূৰি আছে প্ৰত্যেক ঠাইলৈকে গৈছে এনেই আপুনি নিশ্চিত হৈছে জয়ৰ জয় হ'ব বুলি কিমানমান ভোটৰ ব্যৱধানত জয় হ'ব চাওক যেতিয়া আমি যেতিয়া সংবিধানটো ৰক্ষা কৰিবলৈ বিচাৰোঁ যেতিয়া আশা কৰাৰ অধিকাৰৰ বাবে আমি চিন্তা কৰি আছোঁ তেওঁলোকৰ অধিকাৰ পাই সেই মাজুলীৰ ভিতৰত যি গৰমখানা তাৰ বেলেংকাৰী যি ফালে লৈ ইমান ডাঙৰ ডাঙৰ বিষয় লৈ গোটৰ ব্যৱধানটো মই আমাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় আপোনালোকৰ বিষয়বোৰ বেছি গুৰুত্বপূৰ্ণ ৰাইজৰ মাজৰ পৰা এই ভয়ৰ পৰিৱেশটো নাইকিয়া কৰে সেয়া আমাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ আপুনি এটা উল্লেখ কৰিছে সংবাদ মাধ্যমৰ ডাঙৰ কথা এটা উল্লেখ কৰিছে যে এজন মানে আমাৰ কোনোবাই যাব পাৰে নেকি চিণ্ডিকেটৰ লগত জড়িত এজন মানুহে ইয়াত পইচা বিলাই আছে বুলি আপুনি গুৰুতৰ অভিযোগ কৰিছে

আপোনাৰ এই কথাটো এটা ৰাজনীতি কৰিলে বিজেপিয়ে যিটো কথা আপুনি কৈছে একাংশ দল সংগত শুনে যে দলঙৰ বিৰোধিতা কৰিছিলে মোৰ পিতৃ দিনত প্ৰয়াত পিতৃৰ দিনত সেই কথাটো মানে কালি মুখ্যমন্ত্ৰীৰ মুখতো শুনিছোঁ আৰু তেওঁলোকৰ মন্ত্ৰী যিকেইজন আহিছে তাকেইজনে আপোনাৰ কথাটোক লৈ ৰাজনীতি কৰিছে মানে কৈছে যে এই কংগ্ৰেছৰ প্ৰাৰ্থীজন আহি পেলাই মাজুলী মানুহ এজনক নাই বিচৰা বুলি আচলতে তেখেতে মিছাকৈ ইয়াত কৈ থৈ গৈছে তেওঁলোকে কথাটো লৈ তেওঁলোকৰ অপ অপপ্ৰচাৰটো কৰিব তেওঁলোকৰ অপপ্ৰচাৰ কৰাটো স্বাভাৱিক কিন্তু আমি স্পষ্টবাদী আমাৰ কোনো ইয়াত আমাৰ স্পষ্ট কথা কওঁতে আমাৰ একো কথা নাই আমাৰ ইয়াত একো আমাৰ অসুবিধা নহয় আৰু তেওঁলোকৰ পোন্ধৰ লাখ টকা অপপ্ৰচাৰ তেওঁলোকৰ ছটা জনগোষ্ঠী ছমাহৰ ভিতৰত জনজাতিকৰণ অপপ্ৰচাৰ তেওঁলোকৰ এই লখপতি বাইদেউ অপপ্ৰচাৰ তেওঁলোকে চৰকাৰে কয় যে আমি অ' পি এছ দিবলৈ পইচা নাই অ' পি এছ দিবলৈ পইচা নাই লখপতি বাইদেউ বনাবলৈ পইচা আছে যুক্তিহীন কথা তো সেইকাৰণে তেওঁলোক আজি ভুৱা ফৰ্মলৈ বিতৰণ কৰিছে আজি মুখ্যমন্ত্ৰী মই চেলেঞ্জ কৰিছিল যে তেওঁলোকে ভুৱা ফৰ্ম হয় নে নহয় এইটো কথাখিনি কওক ভুৱা ফৰ্ম হয় নে নহয় সেইকাৰণে তেওঁলোকৰ নিজৰ গোটেই অপপ্ৰচাৰ পাহৰি গ'লে তিনিটা অস্ত্ৰ তেওঁলোক প্ৰথমটো হ'ল পইচা চিণ্ডিকেটৰ পইচা তৃতীয়টো হ'ল ভয় আজি পেট্ৰলৰ ডিপৰবোৰ তেওঁ আজি বন্ধ কৰি ৰাখিছে তৃতীয়টো হ'ল ভয় গুণ্ডা বাহিনী তেওঁলোকৰ আমাৰ কৰ্মীখিনিক আজি পিঠিছে আজি জানুৱে মাজুলী আৰু তৃতীয়টো হ'ল মিছা কথা অপপ্ৰচাৰ মিছা কথা পোন্ধৰ লাখ দ্ৰম্পতি বাইদেউ মোৱা হং চব তেওঁলোকৰ মিছা এই তিনিটা তেওঁলোকৰ কষ্ট আৰু আমাৰ হত স্পষ্টবাদী আমাৰ হত প্ৰগতিশীল আমাৰ হ'ল যে আমি ৰাইজক সেৱক হিচাপে গ্ৰহণ কৰোঁ আমি লোকতান্ত্ৰিক মূল্য পদ্ধ ভৰসা কৰোঁ তেওঁলোকে অগণতান্ত্ৰিকভাৱে নিজকে ৰজাভাৱে আমি নিজক মিছাক আমি মিছা কৈছো আপোনালোকে অপপ্ৰচাৰ কৰি দিব চব কথাত নিজে প্ৰধানমন্ত্ৰীৰ অপপ্ৰচাৰৰ তেওঁ পেজ ডিউটি ৰাখিছে তেতিয়া নিশ্চয় মুখ্যমন্ত্ৰীজনে অপপ্ৰচাৰ চলাব তেতিয়ালৈকে চলাওক ৰাইজৰ বিবেক শক্তি আৰু ৰাইজৰ স্মৃতিশক্তি আমাৰ আমাৰ দৰকাৰ আছে মণিপুৰৰ কথা কৈ থাকে আপুনি মণিপুৰৰ যোৱাইনে গান্ধী ভক্ত বুলি কৈছে আৰু অলপ কষ্ট কৰিব লাগিব যদি নিৰ্বাচন জিকিবলৈ বিচাৰে যোৰহাট নিৰ্বাচন আৰু অলপ কষ্ট কৰিব লাগিব চাইকেল চলালে চাইকেল চলালে খোজকাঢ়িলে নাচিলে অলপ ডাঙৰ যোৰহাট আমি জিকিম এবাৰ চৰাইগাঁৱ যোৰহাট হৈছে ৰাইজ নিজে আমাৰ নিৰাপত্তি হৈছে আৰু ৰাইজে আমাক জিকাব চাওঁ কৈছে এটা কথা যে ভৌৰৱ গগৈ অযোধ্যা নগৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰোঁতে নকৰ সেইকাৰ কাৰণে তেওঁ মহ পাব আপোনাৰ লগ কোনোবাই ঘূৰিছিল নেকি আমিওতো যোৱা নাই আমি চবেই মহাপ'ব তেতিয়া থেংক ইউ হ'ব